এখন অসমীয়া জাতিৰ কাৰণে অতি ভয়াৱহ অসমীয়া জাতি ধ্বংসকাৰী ভাৰতৰ সংবিধান বিৰোধী আৰু এখন সাম্প্ৰদায়িক আইন সেই আইনখন যদি সঁচাকৈ বলবৎ হৈ যায় তেতিয়াহ'লে অসমীয়া জাতিৰ ভয়ানক ক্ষতিৰ সন্মুখীন হ'ব অসমীয়া জাতিৰ অস্তিত্বৰ সংকট আহিব অসমীয়া জাতিৰ ভাষাৰ প্ৰতি সংকট আহিব আৰু সঁচা কথা ক'বলৈ গ'লে অসমীয়া জাতিয়ে যেনেকৈ ত্ৰিপুৰিসকলে আজি ত্ৰিপুৰাত তেওঁলোক সংখ্যালঘুত পৰিণত হৈ গ'ল অসমীয়া জাতিও কাৰ কাৰণে অসমতে সংখ্যালঘুত পৰিণত হব সেইকাৰণে ইয়াৰ বিৰুদ্ধে আমাৰ আহ আহ বিৰোধী ঐক্য মঞ্চই আমাৰ ষোল্লটা বিৰোধী দলৰ ঐক্য মঞ্চই এখন সভা কৰি তিনিটা আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰি থৈছে এক নম্বৰ আন্দোলনৰ কাৰ্যসূচীটো হল যে যিদিনাই কা বলবৎ হব তাৰ পিছৰ দিনা আমাৰ বিৰোধী ঐক্য মঞ্চৰ সভাত হোৱা সিদ্ধান্ত অনুসৰি অসম বন্ধ ৰূপায়ণ কৰা হব গতিকে সেই ডেটটো অনিশ্চিত যিদিনাই কা বলবৎৰ ঘোষণা হব তাৰ পিছদিনা সেইটো হব দ্বিতীয় বস্তুটো হ'ল যে আমি সিদ্ধান্ত লৈছিলো আহ যে যদি কা বলবৎ হয় কা বলবৎ হোৱাৰ দিনাই আমি দিছপুৰ ঘেৰাও কৰিম দিছপুৰ ঘেৰাও কৰাৰ কাৰ্যসূচী গ্ৰহণ কৰা হৈছিল গতিকে সেইটো এটা দ্বিতীয় কাৰ্যসূচী আছিলে সেইটো আহ বিৰোধী অক মঞ্চৰ দ্বিতীয়টো কাৰ্যসূচী সেইদিনা গ্ৰহণ কৰা হৈছিলে আৰু তৃতীয় এতিয়া মোক জনোৱা হৈছে যে এতিয়া প্ৰধানমন্ত্ৰী অহাৰ দিনা অহা ন তাৰিখৰ দিনা অহা ন মাৰ্চ তাৰিখৰ দিনা আমি প্ৰধানমন্ত্ৰীৰ ভ্ৰমণৰ প্ৰতিবাদত যিহেতু কা এই বিজেপি চৰকাৰে বলবৎ কৰিবলৈ লৈছে আৰু কা বলবৎ কৰাৰ আগে আগে প্ৰধানমন্ত্ৰীয়ে অসমত এটা ফেশ্বন শ্ব' কৰিবলৈ আহিছে প্ৰধানমন্ত্ৰীয়ে ইয়াতে চেলফি তুলি তেওঁ অসমৰ মানুহৰ মন জয় কৰি তাৰ পাছত অসমীয়া মানুহক টেঙা দিবলৈ আহিছে অসমীয়া মানুহৰ অসমীয়া জাতিৰ ব্যাপক এটা ভয়ানক ক্ষতি কৰিবলৈ আহিছে গতিকে অহা ন মাৰ্চ তাৰিখৰ দিনা দিনৰ এঘাৰ বজাৰ পৰা আমি প্ৰধানমন্ত্ৰীৰ ভ্ৰমণৰ প্ৰতিবাদত আৰু কা বলবৎকৰণৰ বিৰুদ্ধে আমি কলিয়াবৰত বিৰোধী ঐক্যমঞ্চৰ ষোল্লটা দলৰ হৈ এক বিশাল আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিব লৈছো প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিবলৈ লৈছোঁ এখন প্ৰতিবাদী সভা অনুষ্ঠিত কৰিবলৈ লৈছো গতিকে এই মুহূৰ্তত মই অসমবাসী ৰাইজ বিশেষকৈ কলিয়াবৰবাসী ৰাইজক আহ্বান জনাইছো যে কলিয়াবৰত অহা ন মাৰ্চ তাৰিখৰ দিনা ষোল্লটা বিৰোধী ৰাজনৈতিক দলে ঐক্যবদ্ধভাৱে আয়োজন কৰা কা বিৰোধী আৰু প্ৰধানমন্ত্ৰী ভ্ৰমণৰ বিৰোধী যি আমাৰ প্ৰতিবাদী সভা সেই প্ৰতিবাদী সভাত যাতে অংশগ্ৰহণ কৰে তাৰ কাৰণে মই অনুৰোধ জনাইছো মই আকৌ কৈ দিলো কলিয়াবৰ স্থানটো কলিয়াবৰ কলিয়াবৰত সাধাৰণতে যিটো ঠাইত প্ৰটেষ্ট কৰিবৰ কাৰণে প্ৰশাসনে অনুমতি দিয়ে কলিয়াবৰ মহকুমাত সদৰত য'ত কলিয়াবৰত য'ত প্ৰটেষ্ট কৰিবৰ কাৰণে চৰকাৰে আমাক জাগা দিয়ে সেই জাগাতে এখন প্ৰতিবাদী সভা হ'ব সেই প্ৰতিবাদী সভা সভাতে আমাৰ বিৰোধী দলসমূহৰ ঐক্য মঞ্চৰ লগত জড়িত ষোল্লটা ৰাজনৈতিক দলৰ ঐক্য মঞ্চ উপস্থিত থাকিব আমি ৰাইজক সেই প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰিবৰ কাৰণে আহ্বান জনাইছো আৰু আমাৰ সেই প্ৰতিবাদৰ মূল লক্ষ্যটো হ'ল কা বলবৎ কৰাটো বন্ধ কৰিব লাগে আৰু প্ৰধানমন্ত্ৰীয়ে কা বলৱতৰ আগত আহি অসমীয়া মানুহৰ মন জয় কৰিবৰ কাৰণে অসমীয়া মানুহক বিভাজিত কৰিবৰ কাৰণে আৰু অসমীয়া মানুহৰ ওপৰত জাপি দিয়া যি এই অভিশাপমূলক যিখন কা তাৰ বিৰুদ্ধে তার পক্ষত জনমত তৈয়ার করবেন গতি তার প্রধানমন্ত্রীর এই ভ্রমণের প্রতিবাদ সাব্যস্ত কারণে আমি ষোলটা রাজনৈতিক দলে ঐক্যবদ্ধ ভাবে এই প্রতিবাদ করার সিদ্ধান্ত গ্রহণ করেছি